নমস্কাৰ বন্ধু বান্ধৱীসকল নতুন এক ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ পুনৰ অসমীয়াত জেনেৰেল নলেজৰ কেইটামান বিশেষ প্ৰশ্ন লৈ আহিছোঁ আৰু যিকেইটা প্ৰশ্ন এড্ৰি টু পইণ্ট অ'ৰ বাবে খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আহকচোন আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথম প্ৰশ্নটো হ'ল কোনজন অসমীয়া কথাছবি পৰিচালকে প্ৰথমে ৰাষ্ট্ৰপতি পদক লাভ কৰিছিল ইয়াৰ উত্তৰটো হ'ব নীপ বৰুৱাই ছেকেণ্ডত প্ৰথম অসমীয়া ছনেট পুথিখন কি ইয়াৰ উত্তৰটো হ'ব মলাৰ অসম নাম কেতিয়াৰ পৰা হয় ইয়াৰ উত্তৰটো হ'ব আহোমসকলৰ ৰাজত্বকালৰ পৰা আহোমৰ শেষ ৰজাজনৰ নাম কি ইয়াৰ উত্তৰ হ'ব স্বৰ্গদেউ পুৰন্দৰ সিংহ আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল ইয়াৰ উত্তৰটো হ'ব স্বৰ্গদেউ ৰুদ্ৰসিংহ অসম বুৰঞ্জী সৰ্বপ্ৰথম কোন সম্প্ৰদায় লিখে ইয়াৰ উত্তৰটো হ'ব আহোমসকলে কোনে প্ৰথম অসমীয়া ভাষাত সাধুকথাৰ পুঁতি ৰচনা কৰে ইয়াৰ উত্তৰটো হ'ব ওঠৰশ পঞ্চাছ চনত এলিজা ব্ৰাউনে ইয়াৰ আঠ নম্বৰটো হ'ল পাক শংকৰী যুগৰ কবিসকলৰ নাম কি কি ইয়াৰ উত্তৰকেইটা হ'ব হেম সৰস্বতী কবিৰত্ন সৰস্বতী ৰুদ্ৰ ক কলণ্ডি কন্দিলী হৰিপ্পৰ বিপ্ৰ আৰু মাধৱ কন্দলী ন নম্বৰ কুৱেশ্যনটো হ'ল কোনে কেতিয়া বিষ্ণুপ্ৰসাদ ৰাভাক কলাগুৰু উপাধি প্ৰদান কৰিছিল ইয়াৰ উত্তৰটো হ'ব কাশী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য সৰ্বপল্লী ৰাধাকৃষ্ণন মেনেনে ঊনৈছশ চল্লিছ চনত এটাটো খুব গুৰুত্বপূৰ্ণ প্রশ্ন মনত ৰাখিব ধন্য নৰ তনু ভাল নামৰ পুথিখন কোনে ৰচনা কৰিছিল ইয়াৰ উত্তৰটো হ'ব শংকৰদেৱৰ জীৱনৰ ওপৰত ভিত্তি কৰি ছৈয়দ আব্দুল মালিকে এই উপন্যাসখন ৰচনা কৰিছিল এঘাৰ নম্বৰ প্ৰশ্নটো হ'ল কীৰ্তন ঘোষা আৰু নামঘোষাৰ ৰচক কোন মহাপুৰুষ শংকৰদেৱে কীৰ্তন ঘোষা আৰু মাধৱদেৱে নামঘোষা ৰচনা কৰিছিল যিটো সকলোৱে জানে বাৰ নম্বৰ প্ৰশ্নটো হ'ল পূৰ্বতে আহোমসকল কোন ভাষা গোষ্ঠীৰ অন্তৰ্ভুক্ত আছিল ইয়াৰ উত্তৰটো হ'ব পূৰ্বতে আহোমসকল টাই ভাষাৰ টাই ভাষাৰ অন্তৰ্ভুক্ত আছিল অসমীয়া ভাষাৰ উন্নয়নৰ বাবে বৰঙণি আগবঢ়োৱা দুজন মিছনেৰীৰ নাম কি কি তেওঁলোক হ'ল মাইলজ ব্ৰনচন আৰু নাথান ব্ৰাউন মামণি ৰচম গোস্বামীৰ জন্ম কেতিয়া হৈছিল ইয়াৰ অৰ্থটো হ'ব ওঠৰশ বিয়াল্লিছ চনৰ চৈধ্য নৱেম্বৰত বৈষ্ণৱ ধৰ্ম প্ৰচাৰ গুৰুসকলৰ জীৱনৰ ওপৰত ৰচিত এক শ্ৰেণীৰ সাহিত্য পুথিসমূহক অসমীয়া ভাষাত কি বুলি জনা যায় ইয়াৰ অৰ্থটো হ'ব চৰিত পুথি সংগীত সাধনৰ ক্ষেত্ৰত প্ৰথম অসমীয়া পুথিখনৰ নাম কি ইয়াৰ উত্তৰটো হ'ব সংগীত কোষ যি লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিল ইতিহাসৰ আন এটা নাম কি ইয়াৰ উত্তৰটো হ'ব বুৰঞ্জী অসমীয়া ভাষাৰ প্ৰকৃত গদ্য সাহিত্যৰ জন্মদাতা কোন আছিল ইয়াৰ উত্তৰ উত্তৰটো হ'ব ভক্তদেৱ এইটো প্ৰায় আহি থাকে আপোনালোকেতো মনত ৰাখিব অসমীয়াৰ উপৰিও অসমত সৰ্বাধিক প্ৰচলিত ভাৰতীয় ভাষাকেইটা কি কি ইয়াৰ উত্তৰকেইটা হৈছে হিন্দী ইংৰাজী বঙালী বড়ো কাৰ্বি ইত্যাদি প্ৰথম অসমীয়া চফা কৰা পুথিখনৰ নাম আৰু প্ৰকাশক প্ৰশাক প্ৰকাশকৰ চনটো কি ইয়াৰ উত্তৰটো হ'ব ধৰ্মপুস্তক ওঠৰশ তেৰ চনত যিখন আত্মৰাম শৰ্মাৰে লিখিছিল নেক্সট কুৱেশ্যনটো হ'ল অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হৈছিল শিষ্টীয় নৱম দশম শতিকাত জোনাকীৰ যুগৰ ত্ৰিমূৰ্তি কোন কোন এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব এইকেইটা জোনাকী যুগৰ ত্ৰিমূৰ্তি হ'ল লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামী অসমীয়া ভাষাত প্ৰথম প্ৰকাশিত ডায়জেষ্ট আলোচনীখনৰ নাম কি ইয়াৰ উত্তৰটো হ'ব তফজুল আলী সং সম্পাদিত সংগম অসমীয়া বৈষ্ণৱ সাহিত্যৰ প্ৰধান গ্ৰন্থকেইখন কি কি ইয়াৰ উৰ্থটো হ'ব কীৰ্তন ঘোষা নামঘোষা দশম আৰু ভক্তিৰ ৰত্নাকৰ প্ৰথম অসমীয়া আত্মজীৱনীখনৰ নাম কি ইয়াৰ অৰ্থটো হ'ব অসমীয়া পুথিৰ তালিকা উত্তৰাখণ্ড ৰামায়ণ অসমীয়া অনুবাদ কোনে কৰিছিল সকলোৱে জানে শ্ৰীমন্ত শংকৰদেৱে শোণিত কৰি নাটকখনৰ লেখক কোন ইয়াৰ উত্তৰটো হ'ব ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা অসমীয়া ভাষা সাহিত্য আৰু সংস্কৃতিৰ উন্নতিৰ বাবে গঠিত সংস্থাটোৰ নাম কি ইয়াৰ উত্তৰ হ'ব অসম সাহিত্য সভা ৰামায়ণ কোনে অসমীয়ালৈ অনুবাদ কৰিছিল ইয়াৰ উত্তৰটো হ'ব মাধৱ কন্দলী অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট পুলি কাক আখ্যা দিয়া হয় ইয়াৰ উত্তৰটো হ'ব ৰজনীকান্ত বৰদলৈ সেইকাৰণে মনত ৰাখিব দেই প্ৰায় সমগ্ৰ মহাভাৰতত কোনে অসমীয়াত ৰচনা কৰিছিল উত্তৰ হ'ব ৰাম সৰস্বতী গ্ৰামিটিকেল নোটছ অৱ দ্য আছামিজ লেংগুৱেজ নামৰ পুথিখন কোনে ৰচনা কৰিছিল ইয়াৰ অৰ্থত হ'ব নাথান ব্ৰাউন অনাতৰ যোগে সম্প্ৰচাৰ হোৱা অসমীয়া ভাষাৰ প্ৰথম নাটখনৰ নাম কি এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিবা যিটো এন্সাৰ হ'ল বীন বৈৰাগে সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া কাব্যগ্ৰন্থ বনফুলৰ ৰচক কোন ইয়াৰ অৰ্থটো হ'ব যতীন্দ্ৰ নাথ দুৱাৰা প্ৰথম অসমীয়া অভিধানখন কিমান চনত কোনে ৰচিত আৰু প্ৰকাশিত কৰিছিল ওঠৰশ সাতষষ্ঠি চন মাইলেজ ব্ৰঞ্চনে প্ৰথম অসমীয়া গদ্য সংকলন কথা গীতা কথা সংকলন কথা গীতাৰ ৰচক কোন ইয়াৰ উত্তৰো হ'ব ভক্তদেৱ আনন্দৰাম ঢেঁকীয়াল ফুকনৰ দ্বাৰা ৰচিত কোন পুথি অসমীয়া ভাষাৰ প্ৰথম পাঠ্যপুথি ইয়াৰ উত্তৰটো হ'ব অসমীয়া ল'ৰাৰ মৃত্য অসমীয়া ভাষা লিখনিত ছফট হেণ্ড পদ্ধতি প্ৰৱৰ্তন কৰা প্ৰথম ব্যক্তিজনৰ নাম কি আছিল ইয়াৰ উত্তৰ হ'ব ফণী শৰ্মা অসম সাহিত্য সভাই প্ৰথম প্ৰকাশ কৰা প্ৰথম অসমীয়া অভিধানখনৰ নাম কি চন্দ্ৰকান্ত অভিধান অসমৰ মুখ্য ভাষা কি সকলোৱে জানে অসমীয়া হিন্দী ভাষালৈ অনুমোদিত প্ৰথম অসমীয়া কিতাপখনৰ নাম কি ইয়াৰ উত্তৰটো হ'ব চিত্তভাগৱত অসমীয়া ভাষা সাহিত্যৰ পিতৃ কোণ ইয়াৰ উত্তৰটো হ'ব শ্ৰীমন্ত শংকৰদেৱ অসমীয়া চুটিগল্পৰ ৰচ জনক কোণ ইয়াৰ উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱা শংকৰদেৱে প্ৰথম বৰগীতটোক ৰচনা কৰিছিল ব্ৰদৃকা আশ্ৰমত কোন ৰজাৰ দিনত গোহাঁই কমল আলী সজোৱা হৈছিল মহাৰাজ নৰানাৰায়ণৰ দিনা কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈ নাৰায়ণপুৰলৈ এই আলি সজোৱা হৈছিল বিষ্ণু ৰাভাক কলাগুৰু উপাধি কোনে প্ৰদান কৰিছিল যিটো অলৰেডি আমি জাই জানোঁ কাশী হিন্দু বিশ্ববিদ্যালয়ৰ তৎকালীন উপাচাৰ্য ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে বিষ্ণু ৰাভাক কলাগুৰু উপাধি প্ৰদান কৰিছিল কোনটো হিমবাবাহ হিমবাহৰ পৰা ব্ৰহ্মপুত্ৰ নদী উৎপত্তি হৈছিল এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো মনত মনত ৰাখিব যেন সকলোৱে কৈ মানস সৰুবৰ পৰা কিন্তু হিমবাহটো হ'ল তামচুক খাম্বৰ হিমবাহ অ'কে সেইটো মনত ৰাখিব হাজোৰ পৰামৰ্শ কোনে সজাইছিল গিয়াছন আউলিয়াই ব্ৰহ্মপুত্ৰৰ ওপৰত সজা অসমৰ প্ৰথমখন দলঙৰ নাম কি আৰু ইয়াক কিমান চনত মুকলি কৰা হৈছিল প্ৰথমখন দলং হৈছে শৰাইঘাট দলং ঊনৈছশ বাষষ্ঠি চনত এই দলং মুকলি কৰা হৈছিল অসমৰ প্ৰথম লোক আদালত ক'ত স্থাপন কৰা হৈছিল ইয়াৰ উত্তৰটো হ'ব হাজোত অসমৰ প্ৰথম ছপাশালখনৰ নাম কি মিচেন প্ৰেছ শিৱসাগৰ যিখন শিৱসাগৰত অৱস্থিত অসমৰ কোনখন ঠাই কাঁহ শিল্পৰ বাবে বিখ্যাত ইয়াৰ উত্তৰটো হ'ব হৰ্থেবাৰী বৰপেটা ৰংঘৰ কোন স্বৰ্গদেৱে নিৰ্মাণ কৰিছিল প্ৰমত্ব সিংহই কোনজন আহোম ৰজাই পোনপ্ৰথমে হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল চুহুংমুহুঙে কোন ৰজাৰ দিনত ব্ৰহ্মপুত্ৰ নদীৰ মাজত উমানন্দ দেৱালয় নিৰ্মাণ কৰা হৈছিল গদাধৰ সিংহ ষোল্লশ চৌৰান্নব্বৈ চনত মূলাগাভৰুৰ স্বামীৰ নাম কি ফা ফাচেংমুং ফাছেংমুং বৰগোহাঁই অসমৰ এগৰাকী আহোম ৰজাই প্ৰথম মুদ্ৰাৰ প্ৰচলন কৰিছিল তেওঁৰ নাম কি আছিল তেওঁৰ উত্তৰটো হ'ল স্বৰ্গদেউ ৰুদ্ৰসিংহ নৰনাৰায়ণৰ ভাতৃ সেনাপতি শিলাৰায় আচৰ নাম কি ইয়াৰ উত্তৰটো হ'ল শুক্লধ্ব কোনজন বিখ্যাত বিদেশী পৰিবাৰ্চকক মুখ্যদেৱ বুলি কোৱা হয় হিউছেং হিউৱেং চাঙক বিখ্যাত শৰাগত ৰণ কোন চনত হৈছিল ষোল্লশ এসত্তৰ চনত অসম কেতিয়াৰ ইংৰাজৰ হাতলৈ যায় ওঠৰশ ছাব্বিছ চনৰ ৰিয়ানদাভৰ সন্ধিৰ চুক্তিমৰ্মে চুক্তি অনুসৰি কোন আহোমৰাজৰ দিনত প্ৰথম মোৱামূৰীয়া বিদ্যু হৈ স্বৰ্গদেউ লক্ষ্মীসিংহ মণিৰাম দেৱনক কিমান চনত ফাঁচি দিয়া হৈছিল ওঠৰশ আঠাৱন্ন চনত হস্তিবিদ্যাৰ নাম গ্ৰন্থখন কোনে ৰচনা কৰিছিল সুকুমাৰ বৰকাইথে অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ প্ৰথম সভাপতি কোন তৰুণ নাম ফুকন কোন চনত অসম ৰাজধানী দিছপুৰলৈ স্থানান্তৰিত কৰা হয় ঊনৈছশ আঠসত্তৰ চনত প্ৰথমে ক'ত আছিলে প্ৰথমে শ্বিলঙত আছিলে অসমৰ ৰাজধানী সেইটো মনত ৰাখিব ঊনৈছশ আঠসত্তৰ চনত গুৱাহাটীলৈ অনা হয় দিছপুৰলৈ ৰাজধানী হিচাপে স্থানান্তৰ কৰা হয় বিদেশী বহিষ্কাৰ দাবীত অসমৰ ছাত্ৰসকলে কোন চনত অসম আন্দোলন আৰম্ভ কৰিছিল ঊনৈছশ ঊনাশী চনত কোন চনত প্ৰথমবাৰৰ বাবে অসমৰ ৰাষ্ট্ৰপতি শাসন বলবদ্ধ হয় ঊনৈছশ ঊনা ঊনাশী চনত কোন চনত শ্বাহদুল্লাৰ মন্ত্ৰীসভা গঠন হয় ঊনৈছশ সাতত্ৰিছ চনত স্বাধীনতাৰ আগত অসমৰ প্ৰথমজন শ্বাহ খেতিয়ক কোন জগন্নাথ বৰুৱা যোৰহাটত স্বাধীনতা যুঁজৰ প্ৰথমগৰাকী অসমীয়া শ্বহীদ কোন পিয়লি ফুকন কলা শিৰোমণি বঁটা লাভ কৰা অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ কোন হিতেশ্বৰ শইকীয়া ঊনৈছশ একানব্বৈ চনত তেওঁ এই সন্মান লাভ কৰে ৰাজ্যপালৰ আসন অধিষ্ঠ অধিষ্ঠিত কৰা অসমৰ প্ৰথম ব্যক্তিজন কোন বিষ্ণুৰাম মেধি তামিলনাডু তৰুণ গগৈৰ নেতৃতাধীন নেতৃত্বাধীন কংগ্ৰেছ চৰকাৰে কোন চনত অসমত চৰকাৰৰ গাদীত বহিছিল দুহেজাৰ এক চনত দ্বিতীয়বাৰ দুহেজাৰ ছয় চনত আৰু তেওঁ তিনিবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী আছিলে দুহেজাৰ পাঁচ চনত কাৰ নেতৃত্বত বি টি এ ডিৰ কাৰ্যবাহী পৰিষদত গঠিত হৈছিল হাগ্ৰামা মহিলাৰী ইউনাইটেড লিবাৰেণ্ট ফ্ৰণ্ট অফ আছাম আলফা ই কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাৰ বাবে গঠন কৰি দিয়া গোটটোৰ নাম কি পি চি জি পিপলছ কনচাল্টেটিভ গ্ৰুপ কোন চনত অসমৰ ৰাজ্যপাল হিচাপে লে জে অজয় সিঙক কাৰ্যভাৰ গ্ৰহণ কৰিছিল দুহেজাৰ তিনি চনত অসমৰ একমাত্ৰ মহিলা মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি আছে ছয়দা আনোৱাৰ টাইমুৰ এইটো মনত ৰাখিব ভাৰতৰ ৰাষ্ট্ৰীয় পতাকৰ অশোক চৰ্কৰ তলত থকা সত্যমেৱ জয়তী শীৰ্ষক দেৱনাগৰী বাক্যশাৰী কোন উপনিষদৰ পৰা লোৱা হৈছিল মুণ্ডক ভাৰতীয় জাতীয় চৰাই আৰু জাতীয় জন্তুকী মৰা চৰাই আৰু বাঘ ভাৰতৰ প্ৰশাসনিক ব্যৱস্থাৰ মুৰববী কোন ৰাষ্ট্ৰপতি ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন সৰুজনী নাইডু উত্তৰ প্ৰদেশ ঊনৈছশ সাতচল্লিছ চনৰ পৰা ঊনৈছশ আঠচল্লিছ চনত ভাৰতৰ প্ৰথম আই পি এছ বিষয়া কোন আছিল সকলোৱে জানে কিৰণ বেদী ঊনৈছশ বাসত্তৰ চনত ভাৰতৰ সংবিধান কোন চনৰ কোন তাৰিখৰ পৰা কাৰ্যবাহী কৰা হৈছিল ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীৰ পৰা অৰ্জুন বট্ট লাভ কৰা প্ৰথম অসমীয়া কোন আছিল ভোগেশ্বৰ বৰুৱা ফখৰুদ্দিন আলী আহমেদ ভাৰতৰ কিমানতম ৰাষ্ট্ৰপতি আছিল পাঁচতম কিমান চনত গোপীনাথ বৰদেলক ভাৰত ৰত্নে বঁটাৰে সন্ম সন্মানিত কৰা হৈছিল ঊনৈছশ নিৰান্নবৈ চনত অসমৰ পৰা কোনে প্ৰথমে ভাৰতবৰ্ষৰ নিৰ্বাচনী আয়োগৰূপে নিযুক্তি হৈছিল হৰিশংকৰ ব্ৰহ্ম অসমৰ কাক লায়ন মেন অফ আছাম বুলি জনা যায় ৰাধা গোবিন্দ বৰুৱা সৰ্বানন্দ সোণোৱাল বৰ্তমান অসমৰ কিমানতম মুখ্যমন্ত্ৰী আছিল চৈধ্যতম ছৈয়দ আব্দুল মালিকে ঊনৈছশ বাসত্তৰ চনত কোনখন উপন্যাসৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল অঘৰীয়াত্মাৰ কাহিনী অসমৰ কাক লুইত কোঁৱৰ বুলি জনা যায় ৰুদ্ৰ বৰুৱাক দুহেজাৰ সোতৰ চনত কোনে অসমীয়া ভাষাত সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল ইয়াৰ উত্তৰটো হ'ব জয়ন্ত মাধৱ বৰা চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠা কোন আছিল বীৰ পাল শংকৰদেৱে প্ৰথম বৰকৃত ক'ত ৰচনা কৰিছিল এইটো সকলোৱে আগতে প্ৰশ্নটো পাই আহিছে বত্ৰিকাশমত কেইটামান প্ৰশ্ন দুবাৰ দুবাৰ প্ৰিণ্ট হৈ গৈছে সেইটো কাৰণে ক্ষমা কৰিব ভীষ্মক ৰজাই ক'ত ৰাজত্ব কৰিছিল বিৰ্ধ ৰাজ্যত তেওঁৰ ৰাজধানী আছিল কুন্দিল নগৰী গতুৰকজ কোন ৰাজ্যৰ অধিবাসী আছিল হিদিম্বাপুৰ অসমত জলপথত কেতিয়াৰ পৰা জাহাজ চলাচল হয় ওঠৰশ সাতচল্লিছ চনৰ পৰা অসমত কেতিয়াৰ পৰা ৰেলগাড়ী চলাচল আৰম্ভ হয় ঊনৈছশ ওঠৰশ চৰি ওঠৰশ বিয়াশী চনৰ মে' মাহৰ এক তাৰিখৰ পৰা অসমত টেলিগ্ৰাফ সেৱা কেতিয়া প্ৰৱৰ্তন কৰা হয় ঊনৈ ওঠৰশ ছয়ষষ্ঠি চনৰ পৰা এইখিনি আছিলে টোটেল এশটা প্ৰশ্ন আমি আলোচনা কৰিলোঁ মই পূৰা স্পীডত কৈছোঁ তাৰ বাবে ক্ষমা কৰিব আপোনালোকে ভালকৈ চাই যাব নিজে এবাৰ লাগিলে ভিডিঅ'টো প'ষ্ট কৰি কৰি ধুনীয়াকৈ নোট কৰি যাওঁ নোট কৰি গ'লেও নোট কৰি যাব ধুনীয়াকৈ ইমানেই আছিলে এইকেইটা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াৰ আৰু পিছৰ ভিতৰত মই আৰু ভিডিঅ' আনিবলৈ চেষ্টা কৰিম যিসকলে আগৰ ভিডিঅ'বোৰ চোৱা নাই আপোনালোকে ডেছক্ৰিপশ্যনত লিংক আছে তাত গৈ আপোনালোকে চাই ল'ব পাৰিব নাইবা মোৰ চেনেলটো চেক আউট কৰি লৈ চাই ল'ব পাৰিব আজিলৈ ভিডিঅ'টো ইমানেই যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ